চাব পারে বিপুলে পুরা কেরাহি তো আনি দিলে গাহরি চাব পারে কি তো টেস্টি হবো কিনে খাবলে নহয় বাহ ভালে আছে বহুদিন মনে আগে ব্লগ তো বনাই দিল আর দেখা পাইছে কোপা স্টার্ট করেছে মনোজ ভাইয়ের ঘর পর আর আজ আমার দুখন দুখন গাড়ি উলাব এইখান এই ফালে আর তাত আর গাড়ি উলাবলে আছে আর এইখান আমার মনোজ ভাই আর ইয়াতেই গোটে সামগ্রীখিনি ভরাই দিয়া হয়েছে আর এই রোদ তো আপনাদের দেখিছে সূর্যদেবতাও অকমান কমাই দিয়া ও তুমি নয় চাও থাকবে গুছি যামগে এই পৃথিবী পা আর মনোজ ভাই আপনার ঘরতে গোটে রোদ তো প্রকট হয়েছে নাকি সূর্যদেবতা আমার ঘরতে প্রকট হয়েছে আর কি কম আর দেখুন টিকিট অকন খুলি দিও আমার খা সামগ্রী কিনে অকমান দেখাই দিও এই সাব পারে গুটে খজলি লই লওয়া হয়েছে এফেলে কেরাহি এফেলে পুরা বস্তু বিলা ও দুই এটা কিবা কিবি আছে আমি অল ঠান্ডা করিব যাম যেহেতু ইমান রোদ ইমান খুজতে পেরা পকট কইছে যেহেতু একদম মাথা সাটা ডুবি গছে ইমান ডিগ্রি বাপরে জীবন প্রথম বাপ হয়েছে এনেকা রোদ মানুষ মারিয়ে দিম বলে ভাবিছে নাকি নাজানো সেখানে আজি অকমান ঠান্ডা হোমগে গা ধুমগে একু লগাই নাই মুখত ইতালে গরম থাকি পারে গা ধোয়া পিছতো আকো ধুবই মন যায় কাকু নদী পার গাহরি বনা হবো ওয়া তো ইমান জেলিকি আছো কাকু রোডত তো ইনিক জেলিকি আছো কিও বগা হইছো মানে গামি গামি নদী পার কি হবো গাহরি খানা পানি গাড়ো হবো গা গরমও করব লাগিব ঠান্ডাও করব লাগিব দুইটা একলগে হবো আপনাদের সাই থাকো আর আজি কি কি ধামাকা হবলে গৈছে পিছলে তো ঢে কিবা কিবি পাবো আমার আমি বোলো কুঁহিয়াৰ ৰস এখন খাওঁ কেনেকুৱা গৰম মৰি যাম এতিয়া ফুটি ফাটি গৰম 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 বুলিয়ে কৈ থাকিব লাগিব মানে এনেকুৱা গৰম ঘামি জমি অৱস্থা নাই আৰু আহি পাই গলি আমাৰ ৰিয়াৰ দোকানলৈ ঢেৰ কিবা কিবি বস্তু আছে বোলো ইয়াৰ পৰা ঢেৰ কিবা কিবি লৈ যাওঁ বোলো তাইহে উলিয়াই উলিয়াই দি আছে আজি যিহেতু ইমান গৰম বাপৰে বোকে কাপোৰ এগাল এগাল পিন্ধিব নোৱাৰিও মৰি যাওঁ লাগে আৰু ঢেৰ কাপোৰ পায় এই দোকানত চাওক আপোনালোকে এই দোকানত আহিলে ল'ব পাৰিব জোনাই ৰুক্সিনত আছে ন ৰুক্সিনত পৰা আমি এতিয়া গোটেইখনে ক'ত যাম যে আমি যাম নিকলক পুৰা নদীত মানে শুই থাকিম আৰু সন্ধিয়ালৈকে শুই থাকিম তাৰপিছতহে আহিম আৰু মানে গা ঠাণ্ডা কৰি আজি খুব ভাল লাগিছে পাখি যে আমাৰ দোকানলৈ আহিলে মোৰ দোকানলৈ আহিলে একদম আগতেও আহিলে মানে ঘপকৈ গম নাপাওঁ কৰিছে কৈছে এতিয়াও বিচাৰি ফুৰিছে বিচাৰি বিচাৰি তাৰপিছত পাই গ'লো পাই গ'লা ন পিছতে আমিও মানে ঘপকৈ বেছিদিন অহা হোৱা নাই ন আহিলেও ইয়াত বজাৰ চজাৰ কৰিবলৈ নহয় আহিলে নদী যাওঁ ক'ৰবাত যাওঁ ক'ৰবাত যাওঁ কিন্তু এবাৰ পৰা আহিলে এই দোকানতে মানে বুকিং কৰি ল'লোঁ এই দোকানতে ল'ব লাগিব কাপোৰ ফাইনেলি কাপোৰ চাপোৰ কিনিলোঁ মানে এই দোকানৰ পৰা আৰু এতিয়া পৰা চবে সাজি কাচি আহিলোঁ মই বাৰু অকণমানে আহিছোঁ সাজি কাচি এতিয়া পৰা আহি ড্ৰেছ চেঞ্জ হৈ গ'ল একদম চাব পাৰোঁ ৰ'দত জুমনি পালে গোটেই ৰ'দটো পৰিছে আৰু আমি ৰখি আছোঁ আৰু এখন আমাৰ আৰু এখন পাৰ্টি আহি আছে গাড়ী সেইখন গাড়ী আহিয়ে পোৱা নাই আৰু দুখন তিনিখনমান গাড়ী আহি আছে আপোনালোকক দেখুৱাই আছোঁ আমাৰ পাৰ্টিবিলাক ভাগ ভাগকৈ আহি আছেতো আগফালে আমাৰ এয়া বৰমন পোৱা নদীতে লগ পাম বৰমনৰ আজি প্ৰেমৰ কথা অকণমান শুনিব আছে পাৰ্টি আহি গ'ল চাব পাৰে এতিয়া আমাৰ গাড়ীও গৈ আছে গান শুনি শুনি বলক একেবাৰে তাতে লগ পাম গান লগাও কাকো গান লগাও স্পীড চলাও আৰু চলাও কাকো উৰা দিও আৰু সেই জেগাটো ফাইনেলি আহি পাই গ'লো হয় কিন্তু আহি পাই ইয়াত চাব পাৰে বা বা অ' পিছা নেৰা হ'লেও আমাক ৰদে কিন্তু বাৰু একো নাই আমি তিনিটামান বাজিছেহে এতিয়া চাৰিটা পাঁচটামানত অকণমান পূৰা কি ক'ব ৰদটো কৰিব তেতিয়া আৰু বেছি ভাল লাগিব আমাৰ ৰাইজসকল চাব পাৰে অ' আৰু আমাৰ এই ছোৱালীখন তাই এইফালে কেনেকুৱা লাগিছে ৰদত ৰদত মোৰ ভাল লাগিছে কাপোৰ চাপোৰ লৈ লৈছোঁ চবে গা চা ধুমগে ভাল লাগিব চাহ জেগা এটা বিচাৰোগে সেইফালে আগত ঢেৰ মানুহ আছে আৰু এইফালে পানী চাব পাৰি কিন্তু ৰ'দ দি আছে কাৰণে পানীও গৰম হৈছে আৰু এইফালে আমাৰ বিশ্ব কি খবৰ আমাৰ মজা মজা এইফালে লীলা লীনা গৈ আছে আৰু সোঁফালে আগত চাব বেগ লৈ গৈ আছে বিপুল আৰু আমাৰ বৰমনে বহুত ধুনীয়া লাগিছেনে এতিয়া পুৰা টাৱল চাৱল লৈ আহিছোঁ পুৰা গা ধুব লাগিব আৰু তিনিটা পাৰ্টি আমাৰ সেইফালে ভাগে ভাগে আহি আছোঁ বেলেগ এটা চালে লৈছে মজা জেগা এটা এতিয়া আপোনালোকে এনেকৈ গৈ মেলি এনজয় কৰক কাৰণ এই গৰমত নহ'লে ক'লা হ'লেও টেনশ্যন নাই মন জানে এইখিনি আধা ডুব গ'লোঁ আৰু ভাল লাগিছে ভাল লাগিছে আৰু এইটো জেগাতে এনেকুৱা মানুহ চবে আহি গা ধুই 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 পিনে চবে আহিছে আৰু মানে কি কম আমি অকণমান এইফালে যাওঁ আগলৈ যাম মানুহ বহুত আছে ইয়াত
আহিয়ে জায়গা ধুনিয়া জায়গা দেখি মানে ফটো চটো উঠাত লাগিলো তো সেখানে বরমন বিপুলহতক লগাই দিছো অকন জুই সুই জ্বলাবলে গরম আর আহিয়ে কি বা জুই এ গরম আর ঘামি ঘামি জুই ফুয়ে আছে কি মানু দে এটা মানে কেরাহি লৈ আছে কেরাহি মানে মাংস বহাব লাগিব বিপুলে পেন কুচাই ললে গরমন কাকুয়ে পেন কুচাই ললে কেনে কাকু গরম কেনে গা সাংঘাতে কি পানি তল সময় শান্তি হবো অরেশ ভাই কি খবর আৰু সবে এটা গা ধুবলে কাপোৰ চাপোৰ চেঞ্জ কৰো আৰু লাহেকে মাংসটো বনাই লওঁ প্ৰথম হা সবে গা ধুলে নহলে মাংসটো বনাই হাৰ্ট ফেল হৈ যাব যি ধপধপাই জ্বলিছে অ' ঠাণ্ডা দিনত কিন্তু নজ্বলে এনেকে দেই আৰু বিপুলে আখৰি বিচাৰি বিচাৰি নিদি আছে বহুত ঠাণ্ডা ন ৰাইজ সেইকাৰণে অকণমান জুইকে ফুৱালো দেই বা বেলেগ ঠাণ্ডা পৰিছে কিনো কম আৰু আপোনালোকে জুই চুই ফুৱাইছে নাই ক'ব কমেণ্টত সব উভিয়াই দে সব সব ঢাল দে সব ঢাল দে সব ঢাল দে ঢাল দে লগা এ ওয়া ওয়া বনন ভাই আজি গাহৰি বইলে হৈছে মানে কি ঠিক নাই বিনা তেলত গাহৰি মাংস বনাব লৈছো আৰু তেল তো গাবা গাহৰি তেল হে আছে আহি পলা মুখে বনাব লগা আছে অত কেটা লড়া আছে বনোৱা নাই এটা আছে মুখখন চাই আছে বনাই লো তাৰ পিছত পুৰা ধুনীয়াকে ঠাণ্ডা পৰিল গা ধু আৰু অকণ ঠাণ্ডা হ'ব দিছে পানীখিনি কাৰণ মানে এতিয়াও ৰদে দি আছে বনাবলৈ বিপুলক লগাইছো বিপুলে এইফালে দৌৰে আকৌ লৰাই গৈ গৈ পেলাই জুই ধপ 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 গা ধুংগে গা ধুংগে এইফালে আমাৰ ৰাইজসকলে পুৰা আদা নহৰু কাটিবলৈ লগাই দিছো গোটেই কেইজনে আদা নহৰু গুচাই আছো থাম্বনেল আগৰ থাম্বনেল গাহৰি ৱাও দিছ ইজ লোকেল গাহৰি লোকেল প্লেস মাই স্টাইল পাখি গাছ মুখী স্টাইল পুরা মশলা ঢালি দিলো আজি মানে পুরা মশলাকে খাব লাগিব কিন্তু জলকিয়া গুড়িটো মোৰ ফেভৰেট কিন্তু জলকিয়া গুড়িকে পাহৰিলো আনিবলৈ একো নহয় জলকিয়া শুকান জলকিয়া দিয়া হৈছে তেলত গাহৰি বনাইছে গাহৰি গুটে গুটে মজা হৈছে মানে গাহৰি তেলে দি তেল উলিয়াবলৈ বনাইছে চাব পাৰে গাহৰি তেলে দি কিমান কি তেল ওলালে অ এটো কেনে হ'ব গুন্ধ কেনে যায় চালিয়া মানে এটো গুন্ধ নহলে ফাফা লাগিছে ইমান গৰম আৰু গেলা গৰম ভাল বনাইব পাৰিছ কিন্তু বেলেগ দেই লগত কি আছে লগত আমাৰ চিৰাপ চিৰাপ আছে নদী একদম পুরা মাজত চাব পাৰে বিপুলে পুরা কেৰাহিটো আনি দিলে গাহৰি চাব পাৰে কেনেকুৱা টেষ্টি হ'ব কিনে খাবলে নহয় বা অকণমান ৰাইজে টেষ্ট কৰি চালে মানে বনোৱাটো ময়ে বনাইছিলোঁ বাৰু মানে গাহৰি খাই থাকিলে হ'ল আৰু একদম কেনেকুৱা ঠাণ্ডা ভাল লাগিছে নাই ৰাখিব কিন্তু আমাৰ বুলি কম খাই গৈছে কি হ'ল অকণমান নিকি দিলে বাৰু কিন্তু কি হ'ল খাবা কি হ'ল খাবা আছে সজুলি আছে আমাৰ কোৱা স্প্ৰাইট লগত খাবি স্প্ৰাইট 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 তেওঁ স্প্ৰাইট আৰু এনেকে আমি বহুত সময় পৰা পানীতে থাকিলো চাব পাৰে পুৰা এইফালে সাঁতোৰা শিকিছো এইফালে কিবা শিকিছো আমিতো সাঁতুৰিব কৰিব নাজানো এইটো শিকিছো সিটো কৰিছো তাৰপিছত আজি সাঁতুৰিয়ে যামগে বুলি ভাবিছো আৰু তাৰপিছত চাব পাৰে সন্ধিয়ালৈকে এনেকে এনজয় কৰি থাকিলো বহুত বেছি ভাল লাগিলে গাহৰিও শেষ আধা মানে সময়তে শেষ হৈ গ'ল মানে গাহৰি এইফালে জোনে পুৰা মাংস বহাই দিলে আজি বোলে জোনৰ হাতৰ মাংস খাম আগতেও খাইছোঁ বহুত টেষ্টি বনাই কিন্তু এতিয়া বোলে তাই আৰু অলপ টেষ্টি বনাবলৈ শিকিলে সেইটো কাৰণে এইবাৰ অ' মাংস পিছ পৰি গ'ল এইফালে কি দেখিছোঁ তই বনাইছ মুখত গুখিল লয় কথা ক'লা কোনে বনালে বা এইখিনি ওচৰত আৰু কি লাগে অকণমান খাই দেখাই ৰাইজসকল গৰমৰ দিনত কেঁচা আমৰ জুতি
ভাল আছে।